হেল্ল' এণ্ড ৱেলকাম টু এছ পি এম আই এছ একাডেমি হিয়াৰ ৱিআ উইথ আনাডাৰ এপিচড অব অসম মনীষী দ্য জেমছ অৱ আছাম আজিৰ ভিডিঅ'টোত আমি যিগৰাকী অসম মনীষীৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ তেখেত হৈছে লক্ষ্মীনাথ বেজবৰুৱা লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ জন্ম হয় ওঠৰশ চৌ চৌষষ্ঠি চনৰ চৈধ্য অক্টোবৰত অসমৰ নগাঁও জিলাৰ আহতগুৰিত লক্ষ্মীনাথ বেজবৰুৱাৰ জন্মৰ তাৰিখটোলৈ কিছু অনিশ্চয়তা আছে কাৰণ তেখেতে নিজৰ আত্মজীৱনীত উল্লেখ কৰিছে যে তেখেতৰ সঠিক জন্মৰ তাৰিখটো তেখেতে নাজানে তেওঁ সঠিককৈ নাজানে যে কোনটো দিনত তেখেতৰ জন্ম হৈছিল তেওঁ মাথো উল্লেখ কৰিছিল যে যিদিনা তেখেতৰ জন্ম হৈছিল সেইদিনা লক্ষী পূজা আছিলে আৰু আহিন মাহত তেখেতৰ জন্ম হৈছিলে আৰু লক্ষী লক্ষী পূজাৰ দিনাখন জন্ম হোৱাৰ বাবেই তেখেতৰ নাম ৰখা হৈছিলে লক্ষ্মীনাথ আৰু পিছত যেতিয়া চোৱা হ'ল পুৰণা কেলেণ্ডাৰবিলাক তেতিয়া তাৰ পৰা জানিব পৰা গ'ল যে ওঠৰশ চৌষষ্ঠি চনত আহিন মাহৰ লক্ষী পূৰ্ণিমাৰ দিনটো আছিলে চৈধ্য অক্টোবৰ আৰু সেইবাবে অসম সাহিত্য সভাই চৈধ্য অক্টোবৰ তাৰিখটোকে লক্ষ্মীনাথ বেজবৰুৱাৰ জন্মৰ তাৰিখ হিচাপে মানি লৈছে আফটাৰ কমপ্লিটিং হিজ আৰ্লি এডুকেশ্যন ফ্ৰম শিৱসাগৰ হি কমপ্লিটেড হিজ বি এ ফ্ৰম কেলকাতা আৰু কেলকাতাত থকাৰ সময়তে লক্ষ্মীনাথ বেজবৰুৱা প্ৰজ্ঞা সুন্দৰী দেৱীৰ সৈতে বিবাহপাশত আৱদ্ধ হয় প্ৰজ্ঞা সুন্দৰী দেৱী ৱাজ দ্য নিজ অব ৰবীন্দ্ৰনাথ টেগৰ গতিকে বেংগলৰ বিখ্যাত টেগৰ ফেমিলিৰ লগত লক্ষ্মীনাথ বেজবৰুৱাৰ সম্পৰ্ক আছিলে তেখেতৰ পত্নী প্ৰজ্ঞা সুন্দৰী দেৱী ৰবীন্দ্ৰনাথ টেগৰৰ ভতিজী আছিলে লক্ষ্মীনাথ বেজবৰুৱা ৱাজ ৰিচাইডিং উইথ হিজ পেৰেণ্টছ ইন দ্য হাউচ ল'কেটেড নিয়াৰ মেণ্ডেলা চক চম্বালপুৰ উৰিষ্যা ফ্ৰম এইটিন চেভেণ্টি এইট টু নাইনটিন থাৰ্টি এইট গতিকে জীৱনৰ বহুকাল তেখেতে উৰিষ্যাত কটাইছিলে আৰু উৰিষ্যাত তেখেতৰ যোনটো আৱাস গৃহ আছিলে শেহতীয়াকৈ সেই আবাস গৃহটো ৰিন'ভেট কৰা হয় বহুতো জৰাজীৰ্ণ অৱস্থাত এই আৱাস গৃহটো আছিলে কিন্তু শেহতীয়াভাৱে চৰকাৰে এই আৱাস গৃহটো ৰিন'ভেট কৰে আৰু পাব্লিকৰ কাৰণে এইটো অ'পেন কৰি দিয়ে আৰু এই যোনটো আৱাস গৃহ আছিলে লক্ষ্মীনাথ বেজবৰুৱাৰ উৰিষ্যাত সেই আৱাস গৃহটোৰ নামাকৰণ কৰা হয় সাধনা গৃহৰূপে গতিকে যদি প্ৰশ্ন আহে যে লক্ষ্মীনাথ বেজবৰুৱাৰ উৰিষ্যাৰ আৱাস গৃহটোক কি নামেৰে নামাকৰণ কৰা হৈছে ডেন ডি এনচাৰ উইল বি সাধনা গৃহ লক্ষ্মীনাথ বেজবৰুৱা ৱাজ কনফাৰ্ড দ্য টাইটেল ৰসৰাজ এট শিৱসাগৰ চেচন অৱ আছাম সাহিত্য সভা ইন নাইনটিন থাৰ্টি ওৱান লক্ষ্মীনাথ বেজবৰুৱা তেখেতৰ খুহুটীয়া ৰচনাৰাজিৰ বাবে জনপ্ৰিয় আছিলে বিখ্যাত আছিলে তেখেতে এটা খুহুতীয়া চৰিত্ৰ তেখেতে কল্পনা কৰিছিলে যাৰ নাম আছিলে কৃপাবৰ বৰবৰুৱা এই কাল্পনিক চৰিত্ৰটোৰ যোগেদি বহুতো খুহুতীয়া ৰচনা তেখেতে কৰিছিলে তাতে মেইন কেৰেক্টাৰ আছিলে কৃপাবৰ বৰবৰুৱা আৰু তেখেতৰ এই খুহুতীয়া ৰচনাৰাজিৰ বাবেই ঊনৈছশ একত্ৰিছ চনত অসম সাহিত্য সভাই তেখেতক ৰসৰাজ উপাধি প্ৰদান কৰে ৰসৰাজ শব্দটোৰ অৰ্থ হৈছে দ্য কিং অৱ হিউম আৰু তেওঁক যোনখন তেতিয়া ফেলিচিটেশ্যন লেটাৰ দিয়া হৈছিলে অসম সাহিত্য সভাৰ তৰফৰ পৰা সেই ফেলিচিটেশ্যন লেটাৰখনতে প্ৰথমবাৰৰ বাবে তেখেতক সাহিত্য ৰথী হিচাপে সম্বোধন কৰা হৈছিলে ছ' ইন দ্য ফেলিচিটেশ্যন লেটাৰ বাই অসম সাহিত্য সভা দ্য ৱৰ্ড সাহিত্য ৰথী ৱাজ ইউজড ফৰ দ্য ফাৰ্ষ্ট টাইম ফৰ লক্ষ্মীনাথ বেজপৰুৱা লক্ষ্মীনাথ বেজবৰুৱা ৱাজ দ্য ফাউণ্ডিং প্ৰেছিডেণ্ট অৱ দি আছাম ছাত্ৰ সন্মিলন এট লতাশীল গুৱাহাটী ইন নাইনটিন ছিক্সটি গতিকে যদি প্ৰশ্ন সোধা হয় যে অসম ছাত্ৰ সন্মিলনৰ প্ৰথম সভাপতি কোন আছিলে তেতিয়াহ'লে উত্তৰ হ'ব লক্ষ্মীনাথ বেজবৰুৱা লক্ষ্মীনাথ বেজবৰুৱা প্ৰিচাইডেড অভাৰ দ্য চেভেনথ এনুৱেল চেচন অৱ অসম সাহিত্য সভা হেল্ড এট গুৱাহাটী ইন নাইণ্টিন টুৱেণ্টি ফ'ৰ লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ মৃত্যু হয় ছাব্বিছ মাৰ্চ ঊনৈছশ আঠত্ৰিছ চনত অসমৰ ডিব্ৰুগড়ত এণ্ড অসম সাহিত্য সভা এনুৱেলী অবজাৰ্ভ দিছ ডে এজ সাহিত্য দিৱস লক্ষ্মীনাথ বেজবৰুৱাৰ পত্নী প্ৰজ্ঞা চুন্দৰী ৱাজ দ্য ফাৰ্ষ্ট টু ৰাইট আ কুক বুক ইন বাংগেল ইন বাংলা নেমড আমিষ অ নিৰামিষ আহাৰ গতিকে প্ৰিলিমছ পইণ্ট অৱ ভিউৰ পৰা এই কিতাপখনৰ নামটো মনত ৰখা দৰকাৰ বঙালী ভাষাত এইখন প্ৰথম এই ধৰণৰ কুক বুক বা ৰেচিপি বুক লিখি উলিয়াইছিলে প্ৰজ্ঞা চুন্দৰী দেৱী যোন লক্ষ্মীনাথ বেজবৰুৱাৰ পত্নী আছিলে এতিয়া আমি লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ লিটাৰেৰী কেৰিয়াৰৰ বিষয়ে যদি আলোচনা কৰোঁ তেনেহ'লে লক্ষ্মীনাথ বেজবৰুৱাই তেখেতৰ লিটাৰেৰী কেৰিয়াৰ আৰম্ভ কৰিছিলে লিটিকাই নামৰ এটি খুহুটীয়া ৰচনাৰ পৰা আৰু এই লিটিকাইটো ধাৰাবাহিকভাৱে প্ৰকাশ পাইছিলে সেইখিনি সময়ৰ বিখ্যাত জোনাকী মেগাজিনত ত' লক্ষ্মীনাথ বেজবৰুৱা ষ্টাৰ্টেড হিজ লিটাৰী কেৰিয়াৰ উইথ আ ফাৰ্ষ্ট লিটিকাই চিৰিয়েলাইজড ফ্ৰম দ্য ফাৰ্ষ্ট ইছু অৱ জোনাকী মেগাজিন জোনাকী মেগাজিনৰ বিষয়ে আমি অসম হিষ্ট্ৰিত আমি পঢ়িছোঁ আৰু এইটিন এইট্টি নাইনত প্ৰথমবাৰৰ বাবে এই জোনাকী মেগাজিনখন পাব্লিছ হৈছিলে প্ৰকাশ হৈছিলে আৰু যোনটো অৰ্গেনাইজেশ্যনে এই জোনাকী মেগাজিনখন পাব্লিছ কৰিছিলে সেই অৰ্গেনাইজেশ্যনটোৰ নাম আছিলে অসমীয়া ভাষাৰ উন্নতি সাধিনী সভা সেইখিনি সময়ত লক্ষ্মীনাথ বেজবৰুৱা আৰু বহুকেইজন অসমীয়া ছাত্ৰক কলকাতাত পঢ়া শুনা কৰি আছিলে আৰু সেইখিনি সময়তে অসমীয়া ভাষাৰ উন্নতি সাধনৰ লক্ষ্য আগত ৰাখি তেখেতসকলে অসমীয়া ভাষাৰ উন্নতি সাধিনী সভা গঠন কৰিছিলে আৰু এই অসমীয়া ভাষাৰ উন্নতি সাধিনী সভাই ওঠৰশ ঊনান্নব্বৈ চনৰ পৰা এখন মেগাজিন পাব্লিছ কৰিছিলে যাৰ নাম আছিলে জোনাকী এই জোনাকী মেগাজিনখনে অসমৰ সাহিত্যৰ ক্ষেত্ৰখনত এটা নতুন যুগৰ সূচনা কৰিলে আৰু তাৰপিছত যোনটো অসমীয়া সাহিত্যৰ যোনটো যুগ সেই যুগটোক জোনাকী যুগ বুলিয়ে কোৱা হয় ত' জোনাকী যুগৰ মেইন যোনটো ফিচাৰ আছিলে সেইটো আছিলে ৰোমাণ্টিচিজম মানুহে ইয়াৰ আগতে যেতিয়া যোনটোক আমি জোনাকী যুগৰ আগৰ যুগটোক আমি অৰুণোদয় যুগ বুলি কওঁ অৰুণোদয় যুগটোত মানুহে চাইণ্টিফিক লিটাৰেচাৰ তেখেতসকলে প্ৰডিউচ কৰিছিলে বা আৰ্টিকেলছ তেখেতসকলে লিখিছিলে প্ৰবন্ধ লিখি উলিয়াইছিলে কিন্তু জোনাকী যুগৰ ৰচনাত আমি তেওঁলোকৰ যোনটো ইমেজিনেশ্যন আছিলে সেইটো এটা বেলেগ লেভেল সেইখিনি সময়ত পাই গৈছিলে ৰোমেণ্টিচিজিমক অসমীয়াত কোৱা হয় ৰমন্যাস বুলি গতিকে জোনাকী এজৰ জৰিয়তে তেওঁলোকে নিজৰ কল্পনা শক্তিৰ জৰিয়তে বহুতো তেওঁলোকে সাহিত্য ৰচনা কৰিছিলে ইয়াৰ এইখিনি সময়তে বহুতো ৰোমেণ্টিক পয়েম তেওঁলোকে কম্প'জ কৰিছিলে এইখিনি সময়তে নভেল তেওঁলোকে উপন্যাস লিখা আৰম্ভ কৰিছিলে গতিকে জোনাকী এইজটো আমাৰ অসমীয়া সাহিত্যৰ এটা খুবেই গুৰুত্বপূৰ্ণ ফেজ বুলি আমি ক'ব লাগিব আৰু এই জোনাকী যুগৰ ত্ৰিমূৰ্তি বুলি যেতিয়া কোৱা হয় তেতিয়া তিনিজন মানুহৰ নাম তাতে লোৱা হয় আৰু সেই তিনিজন হৈছে চন্দ্ৰকুমাৰ আগৰৱালা লক্ষ্মীনাথ বেজবৰুৱা আৰু হেমচন্দ্ৰ গোস্বামী এই তিনিজন ব্যক্তিক জোনাকী যুগৰ ত্ৰিমূৰ্তি বুলি কোৱা হয় লক্ষ্মীনাথ বেজবৰুৱা ৱাজ দ্য পায়নিয়াৰ অৱ শ্বৰ্ট ষ্ট'ৰী পায়নিয়াৰ শ্বৰ্ট ষ্ট'ৰী ৰাইটাৰ ইন আছাম অসমীয়া চুটি গল্পৰ তেওঁক পায়নিয়াৰ হিচাপে ধৰা হয় আৰু অসমৰ যোনটো জাতীয় সংগীত অ' মোৰ আপোনাৰ দেশ ইট ইজ কম্প'জড বাই লক্ষ্মীনাথ বেজবৰুৱা অ' মোৰ আপোনাৰ দেশ যোনটো জাতীয় সংগীত তাৰ বিষয়ে কিছু তথ্য আমি ইয়াতে চাই লওঁ ও মোর আপনার দেশ ওয়াজ ফার্স্ট পাব্লিশ ইন নাইন্টিন জিরো নাইন ইন এন এসেমিজ ম্যাগাজিন নেমড বাঁ লক্ষ্মীনাথ বেজবৰুৱাই বাঁ নামৰ এখন আলোচনীৰ সম্পাদনা কৰিছিলে আৰু এই বাঁ আলোচনীখনতে পুন প্রথমবারের ও মূর আপনার দেশ গানট প্ৰকাশ পাইছিল ইট ওয়াজ এডাপ্টেড এজ দি আসাম ষ্টেট সং ইন নাইনটিন টুয়েটি সেভেন এট আসাম ছাত্ৰ সম্মিলন হেল্ড ইন তেজপুৰ এণ্ড ৱাজ অফিচিয়েলি এডপ্টেড বাই দ্য ষ্টেট গভৰ্ণমেণ্ট ইন টু থাউজেণ্ড থাৰ্টিন এই গানটিৰ সুৰ দিছে কমলা প্ৰসাদ আগৰৱালাই এণ্ড দ্য ছং ৱাজ ট্ৰেন্সলেটেড ইন টু মিচিং বাই টাবু টাইট লক্ষ্মীনাথ বেজবৰুৱাৰ ৰচনাৰাজি বহুত বিশাল গতিকে ইয়াতে আমি তেখেতৰ কিছুমান ইম্পৰ্টেণ্ট ৱৰ্ডছ আমি ইয়াতে চাই লওঁ তেওঁৰ দুটা পয়েট্ৰি কালেকশ্যন আছে কদম কলি আৰু পদুম কলি তেখেতে এখন উপন্যাস লিখি উলিয়াইছিলে যাৰ নাম আছিলে পদুম কুঁৱৰী ইয়াৰ উপৰিও সৰু ল'ৰা ছোৱালীৰ কাৰণে বহুতো সাহিত্য তেখেতে ৰচনা কৰিছিলে যেনে জুনুকা তেখেতৰ বুঢ়ী আইৰ সাধু এখন খুবেই জনপ্ৰিয় এখন শিশু সাহিত্য তাৰোপৰি ককা দেউতা আৰু নাতিলৰা বাখৰ ইত্যাদি চিলড্ৰেনছ লিটাৰেচাৰ তেখেতে কম্প'জ কৰিছিল এণ্ড দেয়াৰ ৱেৰছ অ ফিউ কালেকশ্যন অফ ছেটায়াৰ এচেড শুহুতীয়া ৰচনাৰাজিৰ ভিতৰত কৃপাবৰ বৰবৰুৱাৰ কাকতৰ টোপোলা আৰু কৃপাবৰ বৰবৰুৱাৰ উভতনি উল্লেখযোগ্য তেখেতে তেখেতৰ পিতৃৰ জীৱনী লিখি উলিয়াইছিলে যাৰ নাম আছিলে দীনানাথ বেজবৰুৱাৰ সংক্ষিপ্ত জীৱন চৰিত আৰু মই ইতিমধ্যে উল্লেখ কৰিছোঁ যে তেখেতে বাঁহী আলোচনীখনৰ সম্পাদনা কৰিছিল লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ যোনখন আত্মজীৱনী আছে আত্মজীৱনীখনৰ নাম হৈছে মোৰ জীৱন সোঁৱৰণ গতিকে তেখেতে নিজৰ পিতৃৰ জীৱনী লিখাৰ উপৰিও তেখেতে নিজৰ আত্মজীৱনীও লিখি উলিয়াইছিল যাৰ নাম আছিলে মোৰ জীৱন সোঁৱৰণ আজিৰ এই ভিডিঅ'টোত আমি লক্ষ্মীনাথ বেজবৰুৱাদেৱৰ বিষয়ে যিখিনি কথা আলোচনা কৰিলোঁ তাৰ ওপৰত বেচ কৰি দুটা প্ৰিলিণ্ট স্পেচিফিক কুৱেশ্যন ইয়াতে দিয়া হৈছে ইউ কেন এনচাৰ দিছ কুৱে কুৱেশ্যনছ ইন দ্য কমেণ্ট ছেকশ্যন ডেট ইজ অল ফৰ টুডে আমি আৰু এজন অসম মনীষীৰ সৈতে আমাৰ নেক্সট ভিডিঅ'টো অতি শীঘ্ৰেই আপোনালোকৰ ওচৰলৈ লৈ আহিম থেংক ইউ